মঙ্গলে মাথু স্বামী গদা ফালি থাকক মঙ্গলে আরো পুনা তুতি মোর সুরাত সমতা রোজা হদিয়ে কাতরে পেরাম লাগিলে জীবন হরে মোর এই মুড়ি অপয়ানি জুজিরা সভা জুজি পুত্র পরাণর আত্মীয় স্বজন নিজে আহি উপস্থিত হল যে হাত হাগি হাগি লবলৈ হাসি অপরাজেয় ব্যক্তিত্ব সাহস আৰু সংগ্ৰামৰ প্ৰতি লাচিত বৰফুকন অসমীয়াৰ আবেগ অসমীয়া জাতিৰ স্বাভিমান লাচিত বৰফুকন লাচিত বৰফুকনৰ দৃঢ় নিস্বাৰ্থ আৰু দূৰদৰ্শী নেতৃত্বই সোঁৱৰাই থাকে অসমীয়া জাতিৰ প্ৰবল পৰাক্ৰমৰ কথা হৌৱা শৰাইঘাট প্ৰশস্ত নিমা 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 নহয় নিমা দেখ রাত বলি উঠে কোন অদ্ভুত প্রতিধ্বনি উঠে তার অসমীয়া নবীনৰ তপচিৰা শিৰাই শিৰাই ভক্তিপাত আহুৰীয়া বিজ্ঞানৰ ঘৰখন গৰ্জন ভেদিয়াকে কুম্ভ ভৰাই ঘাটৰ বজ্ৰবাকী সিংহনা শতাব্দী শক্তিৰ সিংহাল লোহাৰ শৃংখল এদিনৰে হওক উশৃংখল লুইত তেজ ভিজাও জৰ অৱসাদ সিংহৰ পোৱালিতই নবীন অসমীয়া সুভূষিত কৰ্তুৰ অধিকাৰবাদ বিপ্লৱী দুৰ্জনীনা মই অসমীয়া শৰাই ঘাটৰ চুকা তৰোৱাল লওঁ নাচিতৰ মোমাই তামুলিকৰ দুৰ্জয় অগ্নিকৰ মই নাই মোৰ সাহসৰ মই খাচিয়া মই জয়ন্তীয়া দফলা আমৰ অকা মই চিংকু ভৈয়ামৰ মিৰি কুমন খিৰিয়া ডেকা বিজয়া হুম কছাৰী কুঞ্চৰ মেছৰ কুমাৰ মই ৰাজবংশীৰ আভা কপালত জ্বলে হত গৌৰৱ আভা মই লাংচুকীয়া লুচাই মিকিৰ গাৰু মিচিমি খান্তি নৰা আংগাবেবী পৰ্বতে পাহাৰে জ্বলিছে উৎসৱী সাম্যৱতীৰ মই ৰনোৱা চাহ বাগিচাৰ মই বনোৱা ন অসমীয়া মই মনচিঙীয়া ঘৰুৱা নেপালী নৃত্য কুশলী মণিপুৰীয়া মই কত পৰ্বতৰ কত ভৈয়ামৰ কত নিজৰাৰ ঘাট শীতল ভাঙি বৈ আহি আহি বৰ লুইতত কৈ যাওঁ বেগাকা ভূগোলে
জীয়াই থাকোঁতে মই এই পৃথিৱীত ইয়াৰে অসমীয়া মৰিলেও অসমৰে মই মৰাৰ পাছতো যদি আহো বোলো কেতিয়াবা আহিম ইয়ালৈ ঘূৰি স্মৃতিৰ ইতিহাস লৈ অসমৰে অসমীয়া হৈ অসমৰে অসমীয়া হৈ মাটি ভেদিয়াল জাতি ভাল পোৱা অসমৰ খিলঞ্জীয়া আমি অসমীয়া জাতি 17 বাৰ মোবাৰক কচু কটা দি বীৰৰ দৰে জীয়াই থকা আমি অসমীয়া জাতি বীৰ লাচিত মূলা গাভৰু পিয়লি ফুকন কনক লতাৰ তেজ থকা আমি অসমীয়া জাতি জীয়াই ৰাখিবৰ বাবে আমি বজাই যাব লাগিব খোল তাল